কি আচৰিত ধুনীয়া হয়নে? মই লাগিছে মই এটা ড্ৰিমত আছোঁ। উফ, হেই গাইজ, ৱেলকাম বেক টু মাই চেনেল ফাৰহানাজ ৱৰ্ল্ড। এতিয়া আমি আহি আছোঁ, আমি এতিয়া চাংগুলেক আহি পাই গ'লোঁ। আৰু এতিয়া মই ভাবিছোঁ আমি এতিয়া কেবল কাৰত যাম। তাৰ আগত ফটো লওঁ নেকি দুখনমান, কিন্তু ন আগত কেবল কাৰত গৈ লওঁ, তাৰপিছত আহি পেলাই এফালে কেবুল কাৰলৈ যায়। মই দেখাই আছো আপোনালোকৰ ভিউটো, ইমান ধুনীয়া ভিউ। ইয়াত টিকেট চাংগুল লেকটো মানে আই কান টেল ইউ মানে কেনেকুৱা এটা ফিল কৰিছোঁ, বিকজ এইটো আপুনি চালে ফিল নকৰে, যদি তাত যায় তেন্তে মানে ফিল কৰিব। আৰু ঠাণ্ডাটো মৰি গৈছোঁ, ঠাণ্ডা ইভেন কথা পাতিবলৈও পৰা নাই, মানে একদম ষ্টেমাৰিং কৰি আছোঁ। সেইকাৰণে মই কিছুমান বস্তু ভয় চাবাৰ দিবলগীয়া হৈছে, উপায় নাই আৰু, কাৰণ বহুত হাৱা আহি আছে, ঠাণ্ডা, মানে ক'ৰবাত পেৰাডাইজত থকা নিচিনা লাগিছে, মানে ৱাও, জাষ্ট ৱাও। চাওক না, আপোনালোকো এবাৰ আহিব চাংগু লেক, ছিকিম আহিলে এই জেগাটো আহিবলৈ নাপাহৰিব। আৰু কেবল ৰাইড, কেবল ৰাইড ল'বলৈ কেতিয়াও নাপাহৰিব, কাৰণ কেবল ৰাইডত অনলি নহয় আৰু 360 নেকি পাৰ পাৰ্চন, যদিও দিয়ে ৱৰ্থ ইট। এইটোৱে আছিল চাংগু লেক। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিম আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল পায়, প্লিজ ডোণ্ট ফৰগেট টু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। আৰু কাইলৈ যাম লাচিং বা লাচুং, যদি যাওঁ আই ভিডিঅ' বনাম, আৰু যদি নাযাওঁ তো দাৰ্জিলিং পেকেজ কাটি থোৱা আছে। চ' লেটছ।